নমস্কাৰ বি টু ইনফ এটা নতুন ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ আৰু পি এম কিষাণ একেবাৰে আজিলৈকে নোপোৱাসকলৰ বাবে অতিকৈ এটা ভাল খবৰ আহিছে কাৰণ পি এম কিষাণৰ নতুনকৈ আবেদন আৰম্ভ হৈছে যিসকল লোকে পি এম কিষাণৰ ধন আজিলৈকে লাভ কৰি পোৱা নাই বা এটাও কিস্তি লাভ কৰা নাই তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেওঁলোকৰ বাবে এই খবৰটো অতিকৈ গুৰুত্বপূৰ্ণ কাৰণ নতুনকৈ তেওঁলোকে আবেদন কৰিব পাৰিব এতিয়া এই আবেদন প'ৰ্টেলটো খুলি দিয়া হৈছে আগতে আবেদন কৰিব নোৱাৰিছিল ছাৰ্ভাৰটো বন্ধ কৰি ৰখা হৈছিল কিন্তু এতিয়াৰ পৰা আপোনালোকে পি এম কিষাণৰ বাবে নতুনকৈ আবেদন কৰিব পাৰিব কেনেধৰণে আবেদন কৰিব এপ্লাই প্ৰচেছটো কি হ'ব সম্পূৰ্ণকৈ জানিব পাৰিব আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আৰু বহুতে এপ্লাই কৰি থয় নিজৰ মোবাইল হওক বা কম্পিউটাৰৰ জৰিয়তে হওক এপ্লাই কৰি থয় কিন্তু বহুদিন ধৰি পেণ্ডিঙত সোমাই থাকে পেণ্ডিঙেই হৈ থাকে তেওঁলোকৰ এপ্লিকেশ্যনটো এপ্ৰুভ নহয় ইয়াৰ কাৰণটো কি সেইটো মই ভিডিঅ'টোৰ মাজতে ক'ম গতিকে ভিডিঅ'টো চাই থাকিব আৰু পেণ্ডিং যিবোৰ এপ্লিকেশ্যন আছে এইবোৰ কেনেধৰণে এপ্ৰুভ কৰাব লাগে তাৰ বিষয়েও আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ যদি আগলৈ আপুনি পাব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টোত এটা লাইক কৰিব আৰু ভিডিঅ'টো এটা শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এতিয়া আহক আমি চাওঁ কেনেধৰণে পি এম কিষাণ আঁচনিখনৰ বাবে আপুনি এপ্লাই কৰিব আৰু বছৰি ছয় হাজাৰ টকাৰ চৰকাৰী লাভটো লাভ কৰিব পোনপ্ৰথমতে আপোনালোকে এই আঁচনিৰ বাবে এপ্লাই কৰিবলৈ পি এম কিষাণৰ যিটো অফিচিয়েল ৱেবছাইট আছে সেই ৱেবছাইটটোলৈকে আহিব লাগিব ইয়াত অহাৰ পিছত আপোনালোকে এই ৱেবছাইটটোত আহিলে বিভিন্ন ধৰণৰ লিংক কিছুমান দেখিবলৈ পাব ইয়াত আপোনালোকে প্ৰথমতে চাওক ইয়াতে আছে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন তাৰপিছতে আছে ই কে ৱাই চি আৰু ন' ইয়ৰ ষ্টেটাছ ইয়াৰ পৰা আপুনি নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব পাৰে বা তললৈ স্ক্ৰল কৰি আপুনি ইয়াতো নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব পাৰে ইয়াত ক্লিক কৰি দিয়াৰ পাছত ইয়াত চাব আপোনালোকৰ এখন ফৰ্ম অ'পেন হৈ আহিব ইয়াতে প্ৰথমতে ৰুৰেল ফাৰ্মাৰ নে আৰবান ফাৰ্মাৰ সেইটো সোধা হৈছে ৰুৰেল মানে যদি আপুনি গাঁৱত খেতিয়ক হয় তেতিয়াহ'লে আপুনি ৰুৰেল চিলেক্ট কৰিব লাগিব আৰু আপুনি যদি চহৰ অঞ্চলৰ আশে পাশে থাকে তেতিয়াহ'লে আৰবান ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন চিলেক্ট কৰিব লাগিব এতিয়া ইয়াত ৰুৰেল অট'মেটিক চিলেক্ট হৈ থাকে তাৰপিছতে এণ্টাৰ আধাৰ নাম্বাৰ আপোনাৰ আধাৰ নাম্বাৰটো দিব লাগিব আপোনাৰ মোবাইল নাম্বাৰটো ইয়াত দিব লাগিব তাৰপিছত ষ্টেটখন চিলেক্ট কৰি ল'ব ইয়াৰ পৰা ইয়াত ক্লিক কৰি আপুনি ষ্টেটখন চিলেক্ট কৰি ল'ব তাৰপিছতে এই কেপচাটো দিয়া আছে কেপচাটো ইয়াত বঢ়াব তাৰপিছতে গেট অ' টি পিত ক্লিক কৰিব আৰু গেট অ' টি পিত ক্লিক কৰাৰ পাছতে আপুনি যিটো মোবাইল নাম্বাৰ দিছে সেই মোবাইল নাম্বাৰটোত এটা অ' টি পি যাব আৰু সেই অ' টি পিটো পুনৰ ইয়াত দিব লাগিব আৰু এতিয়া মই অ' টি পিটো ফিলাপ কৰি দিছোঁ ইয়াত তাৰপিছত অ' টি পিটো দিয়াৰ পাছত আপুনি এই পুনৰ কেপচাটো যে আছে এই কেপচাটো পুনৰ এই ঘৰটোত বহাব লাগিব তাৰপিছত ছাবমিট কৰিব লাগিব এই কেপচাটো নবহালে ছাবমিট নহ'ব এই কেপচাটো বঢ়াই দিয়াৰ পিছত ছাবমিটত মাৰিব ছাবমিটত মৰাৰ পাছতে আপোনাৰ মোবাইলত আৰু এটা অ' টি পি যাব অৰ্থাৎ আপোনাৰ আধাৰ ৰেজিষ্টাৰ্ড যিটো মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰটো আপোনাক লাগিব এইটো অ' টি পি আধাৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটোতহে যাব ইয়াত চাওক আধাৰ ৰেজিষ্টাৰ্ড মোবাইল অ' টি পি বুলি ইয়াত আহিছে অৰ্থাৎ আপোনাৰ আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল নাম্বাৰ লিংক হৈ আছে সেই মোবাইল নাম্বাৰটোত এই অ' টি পিটো যাব যদি আপোনাৰ সেই মোবাইল নাম্বাৰটো বৰ্তমান নাই তেতিয়াহ'লে আপুনি এপ্লাই কৰিব নোৱাৰিব আপুনি আধাৰ কাৰ্ডত আপোনাৰ মোবাইল নাম্বাৰটো আপডেট কৰোৱাব লাগিব ইয়াত অ' টি পিটো বহোৱাৰ পাছত পুনৰ এই কেপচাটো আপুনি ইয়াত বঢ়াব লাগিব পুনৰ কেপচাটো ইয়াত বহাব লাগিব আগৰ কেপচাটো আপুনি কাটি দিব তাৰপিছত নতুনকৈ পুনৰ এই কেপচাটো ইয়াত বঢ়াই দিব কেপচাটো বহোৱাৰ পাছত আপুনি ভেৰিফাই আধাৰ অ' টি পিত ক্লিক কৰিব আৰু তাৰপিছত আপোনাৰ মেইন ফৰ্মখন অ'পেন হৈ আহিব এইখনেই আমি ফিল আপ কৰিব লাগিব এই ফৰ্মখন ফিল আপ কৰি আমি ছাবমিট কৰিব লাগিব কেনেধৰণে কৰিব ক'ত কি বঢ়াব লাগিব ভিডিঅ'টো চাই থাকিব মই ষ্টেপ বাই ষ্টেপ আপোনালোকক বুজাই দিম ফৰ্মখনৰ পোনপ্ৰথমতে ষ্টেট চিলেক্ট আছে তাৰপিছত ডিষ্ট্ৰিক্টটো আপুনি চিলেক্ট কৰিব লাগিব চাব ডিষ্ট্ৰিক্টটো কি হয় চিলেক্ট কৰিব ব্লক চিলেক্ট কৰিব তাৰপিছত ভিলেজখন চিলেক্ট কৰিব আপোনাৰ তাৰপিছতে ইয়াত এইখিনিত নাই কেটেগৰীটো আপুনি কি হয় চিলেক্ট কৰিব জেনেৰেল এছ টি এছ চি যদি আপুনি অ' বি চি হওক বা এম অ' বি চি বেলেগ ধৰণৰ কিবা কেটেগৰীৰ পৰা আহে তেতিয়াহ'লে আপুনি ইয়াত জেনেৰেল বা আদাৰ্ছ চিলেক্ট কৰি দিব যদি এছ টি হয় এছ এছ টি আৰু এছ চি হ'লে এছ টি চিলেক্ট কৰিব তাৰপিছতে ফাৰ্মাৰ টাইপ আপোনাৰ ফাৰ্মাৰ টাইপটো চিলেক্ট কৰিব স্মল ফাৰ্মাৰ নে আডাৰ্ছ যদি আপুনি সৰু খেতিয়ক হয় এক বা দুই হেক্টৰ মাটিত খেতি কৰা খেতিয়ক হয় তেতিয়াহ'লে এইটো চিলেক্ট কৰিব আৰু ইয়াতকৈ ডাঙ ডাঙৰ হ'লে আৰু ডাঙৰ খেতিয়ক হ'লে আডাৰ্ছ চিলেক্ট কৰিব বা আৰু সৰু খেতিয়ক হ'লে আডাৰ্ছ চিলেক্ট কৰিব তাৰপিছতে আধাৰ কাৰ্ডটো ইয়াত চিলেক্ট হৈ আছে চিলেক্ট আই ডি টাইপত আৰু টাইপ অফ আইডেণ্টিটি আধাৰ কাৰ্ড দিয়া আছে সেইখিনিকো কৰিব লগা নাই তাৰপিছতে ইয়াত চাওক লেণ্ড ৰেজিষ্ট্ৰেশ্যন আইডি বুলি এটা আছে লেণ্ড ৰেজিষ্ট্ৰেশ্যন আইডিটো আপুনি দিব লাগিব এই লেণ্ড ৰেজিষ্ট্ৰেশ্যন আইডিটো আপুনি আপোনাৰ মাটিৰ যিখন জমাবন্দী সেই জমাবন্দীখনত পাব আপোনালোকক মই দেখুৱাই দিম জমাবন্দী যদি আপুনি আপোনাৰ যদি জমাবন্দী নাই তেতিয়াহ'লে অনলাইনত কেনেধৰণে আপুনি জমাবন্দীখন ডাউনলোড কৰিব পাৰিব গতিকে ভিডিঅ'টো চাই থাকিব তাৰপিছতে তললৈ ইয়াত চাওক ৰেচন কাৰ্ড নাম্বাৰ আপোনাৰ ফেমিলি ৰেচন কাৰ্ডৰ নাম্বাৰটো ইয়াত দিব লাগিব ডেট অফ বাৰ্থটো ইয়াত দিয়াই থাকিব আপোনাৰ আধাৰ কাৰ্ডৰ পৰা অটো ডিটেক্ট কৰা হ'ব একচেপ্টেঞ্চ ফৰ পি এম কিষাণ মান ধন যোজনা আপুনি পি এম কিষাণ মান ধন যোজনাৰ লাভাৰ্থী নেকি সেইটো সুধিছে আপুনি পাইছে নেকি পি এম কিষাণ মান ধন যোজনা তেতিয়াহ'লে যদি পাইছে য়েছ দিব নহ'লে ন দিব তাৰপিছত ফৰ্মখন তললৈ স্ক্ৰল কৰিব ফৰ্মখন তললৈ স্ক্ৰল কৰাৰ পাছত ইয়াত চাওক অ'নাৰশ্বিপ লেণ্ড অ'নাৰশ্বিপ এইটো পেজ আহিছে এইখিনি আহিছে ইয়াত আপোনালোকে এই এড বাটনটো ক্লিক কৰিব ইয়াত এড লেণ্ড ডিটেইলছ আপোনালোকে মাটিৰ তথ্যখিনি ইয়াত দিব লাগিব প্ৰথমতে ইয়াত ছাৰ্ভে বা খাটা নম্বৰটো বিচাৰিছে আপুনি মাটিৰ ডকুমেণ্টছ চাই ইয়াত লিখি দিব তাৰপিছত ডাগ নম্বৰটো ইয়াত দিব লাগিব আপোনাৰ মাটিৰ কিমান মাটিত খেতি কৰে সেইটো এইখিনিত দিব সেইটো হেক্টৰত দিব লাগিব আপুনি বিঘাৰ পৰা হেক্টৰলৈকে কনভাৰ্ট কৰি ল'ব যদি আপুনি আপোনাৰ পাঁচ বিঘা আছে তেতিয়াহ'লে আপুনি পাঁচ বিঘাটো হেক্টৰত কিমান হ'ব সেইটো হিচাপ কৰি উলিয়াই ল'ব আপুনি গুগলত ছাৰ্চ কৰি চাব পাৰে যদি আপোনাৰ পাঁচ বিঘা মাটি আছে তেতিয়াহ'লে পাঁচ বিঘা হেক্টৰত কিমান হয় আহি যাব গুগলত তাৰপিছতে লেণ্ড ট্ৰেন্সফাৰ ষ্টেটাছ অৰ্থাৎ আপোনাৰ যে মাটিটো আপুনি পাইছে আপুনি নিজৰ অধীনত আছে আপোনাৰ মাটিটো এইটো কি কেতিয়া আহিছে দুহেজাৰ ঊনৈছ চনৰ আগত আহিছে নে দুহেজাৰ ঊনৈছ চনৰ পাছত আহিছে দুহেজাৰ ঊনৈছ চনৰ ফেব্ৰুৱাৰীৰ এক তাৰিখৰ আগত আহিছে নে পাছত আহিছে সেইটো সুধিছে যদি আগত আপোনাৰ আহিছে তেতিয়াহ'লে বিফ'ৰ মাৰিব আৰু তাৰপিছত যদি আপুনি এই মাটিটো পাইছে তেতিয়াহ'লে আফটাৰ মাৰিব তাৰপিছতে লেণ্ড ট্ৰেন্সফাৰ ডিটেইলছ অৰ্থাৎ ইয়াত আপুনি কেনেধৰণে মাটিটো পাইছে ডেট অফ হাজবেণ্ড ডেট অফ ফাডাৰ এনচেষ্টাৰ লেণ্ড পাৰ্চেছ অফ লেণ্ড গিফ্টেড নে লেণ্ড গ্ৰেণ্ড এলটমেণ্ট ইয়াৰ পৰা কোনটো হয় আপুনি চিলেক্ট কৰি ল'ব যদি আপুনি পিতৃৰ মাটি মাটি পাইছে দেউতাৰ মৃত্যুৰ পাছত আপুনি মাটি পাইছে তেতিয়াহ'লে ডেট অফ ফাডাৰ লিখিব আৰু যদি এনচেষ্টাৰ লেণ্ড অৰ্থাৎ ভিৰাচত যদি পাইছে তেতিয়াহ'লে আপুনি এইটো চিলেক্ট কৰিব যদি আপুনি মাটি কিনিছে তেতিয়াহ'লে পাৰ্চেছ অফ লেণ্ড চিলেক্ট কৰিব আৰু কোনোবাই যদি আপোনাক গিফ্ট কৰিছে তেতিয়াহ'লে গিফ্টেড চিলেক্ট কৰিব আৰু এলটমেণ্টত যদি আপুনি পাইছে তেতিয়াহ'লে এলটমেণ্টত চিলেক্ট কৰিব তাৰপিছতে লেণ্ড ডেট ভেষ্টিং অৰ্থাৎ আপুনি এই মাটিটো কিমান দিনৰ পৰা ইয়াত আছে সেইটো সুধিছে এইটো আপুনি ইয়াৰ পৰা ডেটটো চিলেক্ট কৰি ল'ব ইয়াৰ পৰা চনটো চিলেক্ট কৰিব পাৰিব তাৰপিছত মাহটো চিলেক্ট কৰিব আৰু ডেটটো কেলেণ্ডাৰৰ পৰা চিলেক্ট কৰি ল'ব এইখিনি কৰাৰ পাছত আপোনাৰ আপলোড ছাপৰ্টিং ডকুমেণ্টছ আহিছে অৰ্থাৎ আপুনি ইয়াত লেণ্ড ডকুমেণ্ট এপ আপলোড কৰিব লাগিব আপোনাৰ মাটিৰ যিখন ডকুমেণ্টছ আছে সেই ডকুমেণ্টছখন আপলোড কৰিব লাগিব অৰ্থাৎ জমাবন্দী কপি ইয়াত দিব লাগিব তাৰপিছতে চুজ ফাইলত ক্লিক কৰিব আৰু চুজ ফাইলত ক্লিক কৰি আপুনি আপোনাৰ মাটিৰ ডকুমেণ্টটো আপলোড কৰি দিব মাটিৰ ডকুমেণ্ট আপলোড কৰোঁতে এটা কথা মন কৰিব ইয়াত পি ডি এফ ফাইলহে মাত্ৰ একচেপ্ট কৰা হৈছে ইয়াত লিখিছে প্লিজ আপলোড পি ডি এফ অনলি ফাইল মিনিমাম চাইজ এলাউড এইজ টু হাণ্ড্ৰেড কে বি দুশ কে বিৰ ভিতৰত আপুনি পি ডি এফ ফাইল আপলোড কৰিব লাগিব আৰু এইখিনি কৰি হোৱাৰ পাছত আপুনি ছেভ বাটনটোত ক্লিক কৰি দিব আৰু যদি আপুনি ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ পাছত ইয়াত চাওক ইয়ৰ ফাৰ্মাৰ আই ডি এইজ বুলি আপোনাৰ ফাৰ্মাৰ আইডিটো ইয়াত আহি যাব এই আইডিটো আপুনি কপি কৰি ল'ব তাৰপিছতে ক্লিক হেয়াৰ টু গ' বেকত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি বেগ মাৰিব পুনৰ আপুনি হোম পেজলৈ যাব লাগিব যিটো মেইন পেজ তাত যাব তাত গৈ আপুনি ষ্টেটাছটো চেক কৰিব নিজৰ ইয়াত চাওক ষ্টেটাছ অফ ছেল্ফ ৰেজিষ্টাৰ্ড ফাৰ্মাৰ চি এছ চি ফাৰ্মাৰ বুলি এটা লিংক আছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত ইয়াত আপুনি আধাৰ কাৰ্ডৰ নাম্বাৰটো দি দিব তাৰপিছতে আপোনাৰ কেপচাৰ ক'ডটো ইয়াত বঢ়াই দিব চেম টু চেম যি আছে সেইটো বঢ়াই দিব আৰু চাৰ্চত ক্লিক কৰাৰ পাছতে আপোনালোকৰ সন্মুখত আপোনাৰ যিটো এপ্লিকেশ্যন ষ্টেটাছ সেইটো আহি যাব ইয়াত আপোনাৰ ফাৰ্মাৰ নেম আহিব তাৰপিছত ফাদাৰ নেম আহিব আধাৰ নাম্বাৰ আহিব মোবাইল নাম্বাৰ সকলোবোৰ আহি যাব তাৰপিছতে ইয়াত চাওক ষ্টেটাছটো দেখাইছে পেণ্ডিং ফৰ এপ্ৰুভেল এট ডিষ্ট্ৰিক্ট লেভেল ইয়াত ৰেজিষ্ট্ৰেশ্যন ডেটটোও দেখুৱাই দিছে মই এতিয়া যিটো যেতিয়া ভিডিঅ'টো বনাইছোঁ এইটো একৈছ এক দুহেজাৰ চৌব্বিছ হয় সেইকাৰণে ইয়াত একৈছ এক দুহেজাৰ চৌব্বিছ দেখাইছে এতিয়া আপোনালোকক মই কৈছিলোঁ যে যদি আপোনাৰ এপ্লিকেশ্যনটো বহুদিনৰ পৰা পেণ্ডিং ফৰ এপ্ৰোভেল এট ডিষ্ট্ৰিক্ট লেভেল বা ষ্টেট লেভেল হৈ আছে তেতিয়াহ'লে আপুনি আপোনাৰ এপ্লিকেশ্যনটো কেনেধৰণে এপ্ৰুভ কৰোৱাব চাওক ইয়াত এটা কথা আছে যদি আপুনি অনলাইন এপ্লাই কৰি থৈ দিয়ে তেতিয়াহ'লে আপুনি আপোনাৰ এপ্লিকেশ্যনটো যে এপ্ৰুভ হৈ যাব তাৰ আশা নকৰিব কাৰণ অনলাইন এপ্লাই যি টি মানুহে কৰি থ'ব পাৰে যি মানুহ যোগ্য নহয় তেখেতেও অনলাইন এপ্লাই কৰি ৰাখিব পাৰে ভুৱা নথি পত্ৰ দি গতিকে এই এপ্লিকেশ্যনটো এপ্ৰুভ কৰাবলৈ হ'লে আপুনি আপোনাৰ এবাৰ ডিষ্ট্ৰিক্টৰ যিটো এগ্ৰিকালচাৰ অফিচ আছে তাত যাব লাগিব আপুনি যিসমূহ ডকুমেণ্টছ দি অনলাইন এপ্লাই কৰিছিল আপোনাৰ মাটিৰ তথ্য আধাৰ কাৰ্ড ৰেচন কাৰ্ড আদি সকলো তথ্য লৈ আপুনি আপোনাৰ ডিষ্ট্ৰিক্টৰ এগ্ৰিকালচাৰ অফিচলৈ এবাৰ যাব লাগিব বা পি এম কিষাণ কেন্দ্ৰলৈ আপুনি এবাৰ যাব লাগিব য'ত এইবোৰ কাম কৰা হয় আৰু তাত গৈ আপুনি সেই ডকুমেণ্টছখিনি ছাবমিট কৰিব লাগিব আৰু তাত আপুনি ক'ব লাগিব আৰু যিটো আপোনাৰ ষ্টেটাছ এই ষ্টেটাছটো আপুনি এটা প্ৰিণ্ট কৰি প্ৰিণ্ট কপি এটা লৈ যাব ষ্টেটাছটো দেখুৱাই দিব তেওঁলোকক তাত ক'ব লাগিব যে মই এই এইটো এপ্লাই কৰিছোঁ আপোনালোকে এইটো চাই চিতি এপ্ৰুভ কৰি দিয়ক বা ভেৰিফাই কৰি এপ্ৰুভ কৰক তাৰপিছতহে আপোনাৰ যিটো পেণ্ডিং এপ্লিকেশ্যন এইটো এপ্ৰুভ হ'ব নহ'লে আপুনি অনলাইন এপ্লাই কৰি থ'লেই নহ'ব অনলাইন এপ্লাই এপ্লাই কৰি থৈ দিলে আপুনি যে এপ্ৰুভ হ'ব সেইটো আশা নকৰিব কাৰণ অনলাইন মাধ্যমেৰে সকলোৱে এপ্লাই কৰিব পাৰে অযোগ্য ব্যক্তিয়েও এপ্লাই কৰিব পাৰে মই বাৰে বাৰে কৈছোঁ সেইবাবে আপোনাৰ যোগ্যতাৰ নথি পত্ৰসমূহ লৈ যাব অফিচলৈ অফিচত লৈ যোৱাৰ পাছত আপুনি তাত দেখুৱালে আপোনাৰ এপ্লিকেশ্যনটো এপ্ৰুভ হৈ যাব আৰু আপুনি যদি এতিয়াও ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেতিয়াহ'লে সোনকালে ৰেজিষ্ট্ৰেশ্যন কৰি লওক কাৰণ ষোল্ল নম্বৰ কিস্তি অতি সোনকালে মুকলি কৰা হ'ব যদি ষোল্ল নম্বৰ কিস্তি আপুনি পাব বিচাৰে তেতিয়াহ'লে সোনকালৰ ভিতৰতে এপ্লাইটো কৰি লওক তেতিয়া ষোল্ল নম্বৰ কিস্তিলৈ যদি আপোনাৰ এপ্লিকেশ্যনটো এপ্ৰুভ হৈ যায় তেতিয়াহ'লে আপোনাৰ ষোল্ল নম্বৰ কিস্তিটো সোমাই যাব আৰু সেইটো হ'ব আপোনাৰ প্ৰথম কিস্তি আৰু ভিডিঅ'টো যদি ইনফৰ্মেটিভ বুলি ভাবে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিয়ক চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব ধন্যবাদ